টেক্স ইন আছামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। ইয়াৰ পূৰ্বৰ দুটা ভিডিঅ'ত আমি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ বেছিক কিছু কথা আৰু লগতে পেজ ছেটআপ, ফৰ্মেটিং আৰু এডিটিঙৰ কিছু কথা জানিবলৈ চেষ্টা কৰিছিলোঁ। যদিহে বৰ্তমানলৈকে ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত তাৰ লিংক দিয়া আছে, তাৰ পৰা আপোনালোকে ভিডিঅ'কেইটা চাব পাৰিব। আজিৰ ভিডিঅ'টিত আমি ইণ্ডেণ্টেশ্যন কি আৰু আমি ইণ্ডেণ্টেশ্যন কিদৰে কৰিব পাৰোঁ তাক জানিবলৈ চেষ্টা কৰিম। গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া ইণ্ডেণ্টেশ্যন কৰিবৰ কাৰণে প্ৰথমতে আমি কেইটামান পেৰেগ্ৰাফ ইয়াত আমি ভৰাই লওঁ। গতিকে পেৰেগ্ৰাফ ইনচাৰ্ট কৰিবৰ কাৰণে মই যিটো কামাণ্ড প্ৰথমতে ব্যৱহাৰ কৰিছিলোঁ RAND কামাণ্ড ব্যৱহাৰ কৰি RAND কামাণ্ড ব্যৱহাৰ কৰি মই তিনিটা পেৰেগ্ৰাফ মই ভৰাই লওঁ। চাৰিটা লাইন বহাই দিছোঁ, অলপ 5টা লাইন কৰি দিছোঁ। তাৰ প্ৰেছ কৰি দেখিলোঁ মোৰ 3টা পেৰেগ্ৰাফ আহিলে। এতিয়া আমি প্ৰথমতে পেৰেগ্ৰাফকেইটা মই জাষ্টিফাই লাইন কৰি লওঁ। গতিকে চিলেক্ট কৰি লওঁ, চিলেক্ট কৰি মই তাক জাষ্টিফাই কৰি লওঁ। এতিয়া আমি সাধাৰণতে যেতিয়া পেৰেগ্ৰাফ এটা ক্ৰিয়েট কৰোঁ তেতিয়া আমি দেখোঁ যে প্ৰথম যিটো লাইন সি অকণমান ভিতৰৰ পৰা ষ্টাৰ্ট। এতিয়া ইণ্ডেণ্টেশ্যন মানে হৈছে মাৰ্জিনৰ আৰু লাইন এটাৰ মাজৰ যিটো ডিষ্টেঞ্চ তাক ইণ্ডেণ্টেশ্যন বুলি কোৱা হয়। এতিয়া মই যদি কেৱল প্ৰথম লাইনটো অলপ ভিতৰৰ পৰা আৰম্ভ কৰোঁ তেনেহ'লে তাক কয় পজিটিভ ইণ্ডেণ্ট। এতিয়া উদাহৰণৰ কাৰণে মই দেখুৱাই দিছোঁ। ইণ্ডেণ্টেশ্যন এটা এনেকুৱা বস্তু যিটো আমি ইচ্ছা কৰিলে সম্পূৰ্ণ ডকুমেণ্টটোত এপ্লাই কৰিব পাৰোঁ আৰু যদি ইচ্ছা কৰোঁ আমি কেৱল এটা বা দুটা পেৰেগ্ৰাফতো তাক এপ্লাই কৰিব পাৰোঁ। গতিকে মই গোটেই ডকুমেণ্টটোতে তাক এপ্লাই কৰিম। গতিকে আটাইকেইটা পেৰেগ্ৰাফ মই চিলেক্ট কৰি লওঁ। এতিয়া পজিটিভ ইণ্ডেণ্ট কৰিবৰ কাৰণে মই মাউছ কাৰ্চৰটো ওপৰৰ যিটো আমি ইণ্ডেণ্টেশ্যনৰ বাটন দেখিছোঁ, ফাৰ্ষ্ট লাইন ইণ্ডেণ্ট আহে বুলি এটা অপশ্যন আহিব। আমি তাত ক্লিক কৰিব লাগিব। ক্লিক কৰি আমি যিমান ভিতৰৰ পৰা আমি ষ্টাৰ্ট কৰিব বিচাৰোঁ আমি সিমান ভিতৰলৈ তাক লৈ পেলাই ড্ৰেগ কৰি আমি যদি তাক এৰি দিওঁ তেতিয়াহ'লে দেখিম যে মোৰ ফাৰ্ষ্ট লাইন কেইটা দেখা পাইছোঁ যে অলপ ভিতৰৰ পৰা সি ষ্টাৰ্ট হৈছে। গতিকে এইটো হৈছে পজিটিভ ইণ্ডেণ্ট। এতিয়া মই আনডু কৰি দিওঁ। এতিয়া মই যদি তলৰ যিটো ইণ্ডেণ্টেশ্যন বাটন তাত যদি মই মাউছ কাৰ্চৰটো ৰাখোঁ তেনেহ'লে সি দেখুৱাব হেঙিং ইণ্ডেণ্ট। হেঙিং ইণ্ডেণ্টত কি হ'ব, ফাৰ্ষ্ট লাইনটো বাহিৰতে থাকিব, তলৰ লাইনসমূহ ভিতৰৰ পৰা আৰম্ভ হ'ব। গতিকে মই কৰি দেখুৱাইছোঁ। মই ড্ৰেগ কৰি যদি ভিতৰলৈ লৈ যাওঁ এতিয়া যদি এৰি দিওঁ দেখিব যে ফাৰ্ষ্ট লাইনটো মোৰ বাহিৰত আছে, বাকী আটাইবিলাক লাইন মোৰ ভিতৰৰ পৰা আৰম্ভ হৈছে। গতিকে সেইটো হৈছে হেঙিং ইণ্ডেণ্ট। এতিয়া মই যদি তলৰ যিটো অকণমানি স্কুৱেৰ আছে তাত যদি প্লেচ কৰোঁ তেতিয়াহ'লে মোক দেখুৱাব লেফ্ট ইণ্ডেণ্ট। লেফ্ট ইণ্ডেণ্টত যদি মই ক্লিক কৰোঁ তেতিয়াহ'লে কি হ'ব, মোৰ গোটেই পেৰেগ্ৰাফ কেইটাৰ সকলোবিলাক লাইন মোৰ ভিতৰলৈ গুচি যাব। গতিকে দেখা পালে সি মোৰ ইণ্ডেণ্টেশ্যন বাটন অপশ্যনটো বাটনটো মোৰ য'ত আছে তালৈ মোৰ লাইন কেইটা গুচি গৈছে। গতিকে সেইটো হৈছে মোৰ লেফ্ট ইণ্ডেণ্ট। এতিয়া মই তাক বাহিৰলৈ পুনৰ আগৰ জেগালৈ লৈ আহিম। এতিয়া ঠিক সেইদৰে সোঁফালে যদি চাওঁ ৰাইট ইণ্ডেণ্ট আছে। ৰাইট ইণ্ডেণ্টৰ সহায়ত আমি ৰাইট ছাইডৰ লাইনসমূহ আমি ভিতৰলৈ লৈ আনিব পাৰিম। গতিকে ইণ্ডেণ্টেশ্যন ব্যৱহাৰ কৰি আমি লাইনটো কোনখিনিৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ, ক'ত শেষ কৰিব বিচাৰিছোঁ তাক আমি থিৰাং কৰিব পাৰোঁ। ৰাইট ইণ্ডেণ্টৰ সহায়ত আমি পেৰেগ্ৰাফটোৰ উইথটো আমি ছেট কৰিব পাৰিম। গতিকে মই যিমানে তাক ভিতৰলৈ ৰাখিম মোৰ পেৰেগ্ৰাফটো সিমানে ঠেক হৈ যাব। তাক যদি ভিতৰলৈ লওঁ দেখিছে ঠেক হৈছে। ঠিক সেইদৰে লেফ্ট ইণ্ডেণ্টটো যদি মই ভিতৰলৈ লৈ যাওঁ দেখা পাব যে সি আৰু ঠেক হৈছে। এতিয়া যদি মই ওপৰৰ যদি কেৱল ফাৰ্ষ্ট লাইন ইণ্ডেণ্টটো যদি ভিতৰলৈ লৈ যাওঁ তেতিয়াহ'লে দেখিব ফাৰ্ষ্ট লাইনটো মোৰ অকণমান ভিতৰৰ পৰা এটা পেৰেগ্ৰাফ যিদৰে আমি সাধাৰণতে লিখোঁ তেনেদৰে মোৰ লিখা গৈছে। গতিকে এইকেইটা হৈছে আমাৰ ইণ্ডেণ্টেশ্যন অপশ্যন। ইণ্ডেণ্টেশ্যন অপশ্যনকেইটা আমি মনত ৰাখিব লাগিব। ফাৰ্ষ্ট লাইন অফ ইণ্ডেণ্ট যিটোক আমি পজিটিভ ইণ্ডেণ্ট বুলি কওঁ। তাৰপিছত আছে হেঙিং ইণ্ডেণ্ট যিটো ইতিমধ্যে মই দেখুৱালোঁ, ফাৰ্ষ্ট লাইনটো বাহিৰত থাকিব, বাকী লাইনসমূহ ভিতৰৰ পৰা আৰম্ভ হ'ব। আৰু লেফ্ট ইণ্ডেণ্টত সম্পূৰ্ণ পেৰেগ্ৰাফটো আমি ভিতৰলৈ লৈ যাব পাৰিম। আৰু ৰাইট ইণ্ডেণ্টৰ সহায়ত আমি সোঁফালৰ পৰা পেৰেগ্ৰাফটো আমি ভিতৰলৈ আনিব পাৰিম। গতিকে এইকেইটা হৈছে আমাৰ ইণ্ডেণ্টেশ্যন অপশ্যন।